नमस्कार स्वागतम जानाइछो अन्य एटा भिडिओ मैं भाग्यश्री आशा करूँ सको भले आम सकोरे भले जाबो शिवसगर और बैकत जा दादा और मास्क मार लो चशमा निपिन चशमा पिन्ने कि है मास्क जो मारो ये हवा तो आए जाम बैकत मोर जाए दादा ये थको पालोहि हुलुंगापार गिबन अभयारण्य और इयात आपनालोके अहाने जदि आहिबो पारे बहुते भाल लागे साबोलै आरो आपनालोके आहे जदि तेता रातिपर भागत आहिबो माने आगबेला आरो एतु रास्तारे हुमाबो लागिबो मय एटा भिडिओ करिसिलु आइ बटनत लिंक तो दिदिम हेतु तो आपनालोके साबो पारे आहे पालोहि भटियापार आरो सा ए मात्र खाय होल बुलि अवस्था नाय काहिल आरो एतिया इयार पर आको जाबो लागिबो प्राय 30 मिनिट देखायसे इयात आधा घंटा माने ताके किमान बार रास्ता जदि बेया हाते हले तो बहुत देरी होबो जे हले गय पाइलो म तार पछि राखु आपन लोग लग पाइसो भिडिओ साइड हेबो हे कलेगे आहि पालोहि जिडोखर ठाइ राखिबो लागिसले आरो ए ठाइ दोखर नाम होइसे बानमुख आरो बानमुख होला आहिलो माने म भन्टी घर लै आहिलो आरो आहिलो माने एया आरो ए सलि एया आरो आलिस मिटार जे बर्थडे बर्थडे गर्ल आरो हेबाबे आहिया आहिलो आरो आगते भिडिओटो आगत आपन लोग कुआन आसे गदिके गम पाले एतिया केकर प्रिपरेशन चलि आसे आरो केक तो केनका लागिसे कमेन्ट जनाबो एफले भाइक ভাগ মানে মূল ভাগ বড় Happy birthday dear Alice Mita Happy birthday to you বহু বিচাৰি বিচাৰি পালোহি দিছাংমুখ ঘাট আৰু পিকনিক স্পট মোৰ পাছফালে আছে হুৱা আৰু এতিয়া যোৱা নাই দলংখন ইমান ধুনীয়া লাগিছে আঁতৰৰ পৰাই যাব লাগিব ওচৰলৈ আৰু আমি আহিলোঁ দাদা আহিছে সৌফালে আৰু দুজন আহিছে এতিয়া দলংখনতে অকণমান ফটো মাৰিম কিন্তু শ্বুটিং হৈ আছে আঁতৰৰ পৰা দেখিছোঁ শ্বুটিং হৈ আছে গতিকে যাবলৈ দিয়া হয়নে নহয় এইটো ওচৰত গৈহে গম পাম কিন্তু আঁতৰৰ পৰাই বহুত ধুনীয়া লাগিছে আৰু বাৰ্থডে খাবলৈ আহিছিলোঁ আৰু ভালেই হ'ল ইমান ধুনীয়া মিলিলে এতিয়া আছোঁ দিছাংমুখৰ পিকনিক স্পটত ইমান ধুনীয়া লাগিছে চাওক মোৰ পিছফালে আছে দিছাং পিছফালে নহয় আচলতে দিছাঙৰ বুকুতে আছোঁ দলংখনৰ ইপাৰে বেলেগ এখন গাঁও সংযোগ হৈছে আৰু ইমান ধুনীয়া পৰিৱেশ চাওক দিছাংমুখ চালোঁ আৰু অসমীয়া এটা মিচিং গানৰ শ্বুটিং চলি আছে আপোনালোকেও অহা নাই যে আহিব পাৰে বহুতে ধুনীয়া প্লেচ পিকনিক খাবলৈ আৰু পিকনিক খোৱা বানো বেছি নাই কাৰণ পিকনিক খোৱা ছিজন প্ৰায় গৈছেগৈ আৰু এতিয়া যাওঁগৈ কাৰণ বাজিছে 3 ঘৰৰ পৰা যদি আহিছিলোঁ তেতিয়া 2.5 ঘণ্টা লাগিছিলে এতিয়া যাওঁতেও চাগে 2.5 ঘণ্টা লাগিব গতিকে বোলক খানাটো খাই লওঁগৈ এতিয়া বাৰ্থডে খানা ৰেডি হৈ গ'ল আৰু ফালে খাই আছোঁ আমিকেইটা আৰু ভাল আছে মই কয় নাই
তেতিয়াহ'লে খাই লওঁ, তাৰপিছত আকৌ লগ পাই আছোঁ আপোনালোক। ভিডিঅ'টো ইমানখিনিলৈকে চাইছে যদি তেতিয়া বহুত বহুত ধন্যবাদ মোৰ ফালৰ পৰা। আৰু দিচাংমুখ চালোঁ, বহুতেই ভাল লাগিলে। আৰু আপোনালোকে যোৱা নাই যদিও ধুনীয়া চাফ চিকুণ এটা পৰিৱেশ দেখিলোঁ। কিছুমান পিকনিক স্পটত কি হয়, বহুত লেতেৰা জেগা থাকে তেনেকুৱা হয়, কিন্তু দিচাংমুখৰ পিকনিক স্পটটো বহুতেই ভাল দেখিলোঁ মই। চাফ চিকুণ আৰু পৰিৱেশবিলাক বহুতেই ভাল আচলতে। আৰু তেনেকুৱা চাংঘৰ আছে, তেনেকুৱাবিলাকো আছে। আৰু এটা কথা কি হ'ল, যাওঁতে যেনেকৈ গৈছিলোঁ আমি ইমান একেবাৰে ভাল লাগিব তেনেকুৱা বুলি, সেইটো কাৰণতে আমি বাইকত গ'লোঁ আচলতে। কাণ্ট্ৰি চৰ ইমান দূৰ বাট বাইকত নহ'ব। আৰু আহোঁতে মানে যেনেকৈ আহিছোঁ কুজা হৈ, তাৰমানে দাদাৰ আঁৰত লুকাই আহিছোঁ, তাৰমানে ঠাণ্ডাটো কম লাগক বুলি ইমানেই ঠাণ্ডা লাগিলে, তাৰমানে আহি আকৌ জুই ধৰি জুই সেকিহে মানে তত পাইছোঁ। মোবাইলটো তুলিবলৈ মোবাইললৈ মোৰ ধ্যানেই নগ'ল, তাৰমানে চকুত যেন মোৰ কোনোবাই আঙুলিটো এনেকৈ ভৰাই দিলে তেনেকুৱা দৰে লাগিছে, তাৰমানে হাৱা ইমানেই সোমালে। তাৰ উপৰিও ঠাণ্ডা, তাৰমানে চুলি চুবহি পৰা নাই এনেকৈ গোটেইখন ধূলি। আৰু কিন্তু তাত প্লেচবিলাক চাই বহুতেই ভাল লাগিলে, আৰু আচলতে বাৰ্থডে আছিলে সেইবাবেই গ'লোঁ আৰু সেই জেগাডোখৰো চাই আহিলোঁ। গতিকে এইটো ভিডিঅ' এইখিনিতে সামৰণি মাৰিছোঁ। যদি ভাল লাগিলে তেতিয়াহ'লে লাইক এটা কৰি দিব, আৰু দিচাংমুখৰ পিকনিক স্পটত যদি আপোনালোকে পিকনিক খাবলৈ গৈছে তেতিয়াহ'লে কমেণ্টত জনাব। তেতিয়াহ'লে আকৌ লগ পাম নতুন এটা ভিডিঅ'ত। বাই বাই।